नासायब्ला जाफुंसारो बे बाथ्राखौ फोरमान खालामदों सासे गरिब नखरनि सुबुङा गोबां खस्थ'जों गोब्राब नाजानानै सरकारारि साख्रि मोननो हादों मेसाकि सापरनि रादेश्वर बर्मना जायनाखि रादेश्वर बर्मनि जाफुंसारनायखौ लाना ओनसोलाव बयबो गोगादों आरो बिथांखौ बरायदों धेमाजि जिल्ला जनाय मुखुमा मेसाकि सापरि बर्मन गामिनि रादेश्वर बर्मना गावनि गोब्राब नाजानायजों आसाम सरकार फरेस्ट बिफाननि थार्ड ग्रेड एबा थामथि खोलोबाव साख्रि मोनबाय मेसाकि सापरि ओनसोलनि मादावनो बिथांनि जाफुंसारनायखौ लानानै बयबो गोगादों आरो बिथांखौ बरायदों मख'जाथावदि मेसाकि सापरि ओनसोला खोब गोग्लैसोनाय ओनसोलखाय सोलोंथाय लानायनि बेलायाव फरायसाफोरा बेसेबांबा गिदिर दैमा बारनानै थांलाय फैलाय खालामनो गोनां जायोमोन नाथाय बेबायदि गोब्राब थासारिजोंब्लाबो रादेश्वर बर्मननि जाफुंसारनायखौ लानानै मेसाकि सापरि दख'ना आख्रासु आफादा गामिनि रायजो राजाफोरखौ लानानै बरायनाय हाबाफारि लादों बरायनाय हाबाफारियावनो गामिनि गोबां गुन गोनां सुबुं आरो आख्रासु आफादनि दैदेनगिरिफोर दंमोन मोर नाम रादेश्वर बर्मन আজি গাঁও মেচেকি চাপৰিৰ পৰা মই আজি চাকৰি পাবলৈ সক্ষম হৈছোঁ মই ফৰেষ্ট গাৰ্ডত পাইছোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টত মই পোনপ্ৰথমে মোৰ ঘৰৰ পৰিয়ালক ধন্যবাদ দিব পাৰিছোঁ যে ইমান কষ্টকৈ মোক পঢ়াইছে আৰু আজি চাকৰি পাবলৈ সক্ষম হৈছোঁ মই লগতে মোৰ অসম চৰকাৰকো বহুত বহুত ধন্যবাদ দিব বিচাৰিছোঁ যে আজি দুখিত মানে তেনেকৈ পঢ়াত ইমান কষ্ট পোৱা নাছিলোঁ কিন্তু পঢ়াত যথেষ্ট মা দেউতাই সহায় কৰিছিলে মোক যি বিচাৰিছোঁ সেইটো দিছিলে আৰু তেনেকৈ আৰু প্ৰশ্ন মোৰ হাই ছেকেণ্ডেৰী মই মেট্ৰিক জুনাইত দিছিলোঁ আৰু হাই ছেকেণ্ডেৰী চিমেন চাপৰি চিমেন চাপৰি জুনিয়ৰ কলেজ আৰু মোৰ শিক্ষাগুৰু মোৰ ছাৰো আছে তেখেতৰ স্কুলতে পঢ়াই মই এম ই স্কুল পাছ কৰিছোঁ এইটলৈকে ছাৰকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ হয় বহুত মানে দুখৰ বিষয় নহয় সুখৰ বিষয় বুলি আজি ল'ৰাজনৰ বৰদেউতাকে যিটো কৈছে বহুত দুখৰ মাজত এইখন ঘৰতে এসাঁজ খাইছে এসাঁজ খোৱা নাই ইমান কষ্ট কৰি হ'লেও ল'ৰাজনে বহুত বোকা পানী নেওচি এম ই স্কুললৈ গৈ যিটো আজি পাৰদৰ্শিতা দেখুৱালে তাৰ কাৰণে আমি সকলো গাঁওবাসীয়ে নথৈ আনন্দিত হৈছোঁ যে আজি আমাৰ এই মেচাকি চাপৰিখন বসবাস কৰা আমাৰ বহুতো জনগোষ্ঠী মিচিং জনগোষ্ঠী বড়ো ৰাভা বহুতো জনগোষ্ঠী আমি ইয়াত বসবাস কৰোঁ ইয়াৰ মাজতেই আমাৰ কোচ ৰাজবংশী ল'ৰা এটাই আজি যে চাকৰি পাবলৈ সক্ষম হৈছে তাৰ কাৰণে আমি বহুত আনন্দিত হৈছোঁ আৰু মা দেউতাসকলক আমি আশীৰ্বাদ দিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেওঁ ইমান কষ্ট কৰি হ'লেও যে ল'ৰাটোক চাকৰি এটা পাবলৈ সক্ষম হৈছে তাৰ কাৰণে আমি বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু উঠি অহা নৱপ্ৰজন্ম ক'ব বিচাৰোঁ সেই ল'ৰাজনক চাই সকলেই আগবাঢ়ি আহিব বুলি নৱপ্ৰজন্মই এনেকুৱা ধৰণৰ শিক্ষা অৰ্জন কৰি কষ্টৰ মাজেৰে হ'লেও এনেকৈ ভৱিষ্যত উন্নতি হ'ব বুলি মই আশা কামনা কৰিলোঁ বাৰিষা দিনত ইয়াত ঘৰ ভেটিটো ডুবি যায় ইয়াত নাৱেৰে চলাচল কৰিব লাগে সেয়েহে আমি অসম চৰকাৰক জনাওঁ যে আমাৰ মেচাকি চাপৰিত চৰকাৰীভাৱে এখন মেচিনচলিত নাও যন্ত্ৰচলিত নাও দিব বুলি মই অনুৰোধ জনাইছোঁ মানে আজি আমি আপোনালোকৰ জৰিয়তে ক'বলৈ বিচাৰিছোঁ যে আমি মেচাকি চাপৰি আঞ্চলিক খোজ ৰাজবংশী ছাত্ৰ সন্থাই নথৈ আনন্দিত হৈছোঁ কিয়নো আজি আমি অতদিনে বাস কৰি হয়তো আজি আমাৰ 30 বছৰ পাৰ হৈ গ'ল মেচাকিত বাস কৰা এই 30 বছৰৰ পাছত প্ৰথমবাৰলৈ আমাৰ মেচাকি চাপৰি এৰিয়াত বা আমাৰ খোজ ৰাজবংশী ল'ৰা এজনে প্ৰথম চৰকাৰৰ পৰা বা চৰকাৰৰ ফালৰ পৰা চাকৰি পাবলৈ সক্ষম হৈছে তাতে আমি মেচাকি চাপৰি আঞ্চলিক তৰফৰ পৰা ধন্যবাদ তথা শুভেচ্ছা জ্ঞাপন কৰিছোঁ তেখেতক আৰু আমি নিজেই যিজন আমাৰ খোজ ৰাজবংশীৰ ল'ৰা হিচাপে চাকৰি পোৱাৰ বাবে আমি নিজকেই গৌৰৱান্বিত কৰিছোঁ আমি নিজেই গৌৰৱ কৰিছোঁ যে আমাৰ এজন খোজ ৰাজবংশী ল'ৰাই আজি মেচাকিৰ কাৰণে চাকৰি পাবলৈ সক্ষম হৈছে সেয়েহে আমি তেখেতৰ লগতে তেখেতৰ পৰিয়ালকো শুভেচ্ছা জনাম কিয়নো এই ল'ৰাজনৰ
সরুতেই দেউতাক ঢুকাই যাবা, দেউতাক নাই, তেখেতর বরমা বরদেউতা সকলে যি ধরনের কষ্ট করে লড়াজনক পড়ায় শুনাই আজি চাকরি পাবলে সক্ষম করেছে বলে তেখেতসকল ক্রেডিট দিব লাগবে। আমি ল'ৰাটোৰ নাম আমার শ্রী রাধেশ্বর বর্মন, মেসাকি চাপৰি। আমার হয়তো আমি জনাত আমার অসমত বা ভারতবর্ষত এনেকুৱা পিছপৰা অঞ্চল নাই নেকি, আমি এনেকুৱা জায়গাত বসবাস করো আর এখন জায়গার পৰা যে ওলাই কিনি চাকরি পাবলে সক্ষম হয়েছে আমি বহুত সুখী। যাতায়াতের ক্ষেত্রত আমার ইয়াত আজিলেকে আমি হয়তো বাহিরত ওলাই নগলে আমি গাড়ি দেখি পোৱা নাই চারিচকীয়া ইয়াত মেসাকি চাপৰিত। আমার ইয়াত কারেন্ট নাই, আমি আজিলেকে কেরাসিন তেলের চাকি জ্বলাই রাতে খোয়া বোয়া তথা পড়াশুনা করব লাগে আজিলেকে আজির দিনতো। আমি কিন্তু আমি লগতে আমি সরকারক এটাও আহ্বান জানাম যাতে আমার আজি যেন মেসাকি চাপৰি পিছপৰা অঞ্চলের পৰা যিজন লড়াই চাকরি পাবলে সক্ষম হয়েছে, যদি আমাক সরকারে অকমান সুবিধা করে দিয়ে পড়াশুনার ক্ষেত্রত, হয়তো যদি ভাল স্কুলের ক্ষেত্রত এলপি স্কুলে হোক এমই স্কুলে হোক আমার মেসাকি চাপৰি এরিয়াত যখন আমার পুরোনা গাঁও সেখানত আজিলেকে এখন এলপি স্কুল এখন সরকারি নাই, এমই স্কুল এখন নাই, যদি সরকারে আমাক ব্যবস্থা করে দিয়ে হয়তো আমার মেসাকি চাপৰিৰ পৰা বহু লড়া ছোৱালীয়ে এই সরকার চাকরি পাবলে সক্ষম হব বলে আমি ধারণা করেছো। হয় আমার মেসাকি চাপৰি আমার বর্মন গাঁও বা মেসাকি চাপৰি গোটেইখিনিত কব লাগিব প্রথম আমার এই লড়াজনে চাকরি পাবলে সক্ষম হয়েছে। পায়োনিয়ার একাডেমি বর্মায়াও এইচএস পাস ইয়ারনি মুংটিসনিয়া সালিগাসনে দাম পায়োনিয়ার একাডেমি বর্মায়াও এইচএস পাস ইয়ারনি সায়েন্স আর আর্টস মেনেব আইদানি মুংটিসনিয়া সালিগাসনে দাম গুণগান সলংথাইকো লানে থাকাই পায়োনিয়ার একাডেমি বর্মায়াও এইচএস পাস ইয়ারাও মুংটিসন্ন গসে গুরুং জানাই ফরাইসাফরা সায়েন্স আর আর্টস মেনে আইদানি গেজেরাও সাইকোলানি মুংটিসন ফিনে হাসিগেন পায়োনিয়ার একাডেমি বর্মায়াও আলাদাই নিট আর জেইই নি কোচিং বো হফানাই যায়। পায়োনিয়ার একাডেমি বর্মায়াও থানাই ফরাইনো হানাই রাহানি থাকাই হৌয়াসা আর হিনজাবসানি হস্টেলনি খাবুবো দম বেনিখাইনো গসে গুরুং ফরাইসা আর বিগমা নংথাংমনা 9780754 7065 86380541256 340 1073 7576020620 নোয়াবলা www.pioneeracademybarma.organization আর pioneeracademybarma@gmail.com নি গেজারজং ফনাংসাপ কলামনে হাবেন।